গুড ইভিনিং বন্ধুসকল, এয়া মই আপোনালোকক পুনৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত আগবাঢ়ি আহিছোঁ। এয়া আপোনালোকক আজি দেখুৱাম মই কি বনাই আছোঁ। এয়া আপোনালোকে চাওক, এয়া মছলা বনাই আছোঁ, মছলা। এয়া আমাৰ মিস্ত্ৰী মুকুল শইকীয়া, কাৰোবাৰ যদি পকা কাম আছে যোগাযোগ কৰিব পাৰে। এয়া আপোনালোকে দেখিছে মছলা, এইফালে আপোনাৰ মই ডালমিয়া চিমেণ্ট ব্যৱহাৰ কৰি আছোঁ, দেখিছে ডালমিয়া। বলক দেখুৱাবলৈ গৈ আছোঁ আপোনালোক কি কৰি আছোঁ। এইখন চালি দেখিছে আপোনাৰ ভাগি ছিগি একেবাৰে অৱস্থা নাইকিয়া হৈছিলে। এয়া চালিখন নতুনকৈ আকৌ দিয়াৰ ব্যৱস্থা কৰি আছোঁ, দিয়া মানে দিয়ে আছোঁ। এয়া আমাৰ চালি কামৰ কাৰণে এয়া হেড আমাৰ দুদুদা, বাঁহৰ কামত বহুত ভাল, গতিকে কাৰোবাক যদি লাগে বিচাৰিব পাৰে, খুব সুন্দৰ বাঁহৰ কাম। এয়া বিশেষ খৰচা কৰা নাই চালিখনত, টিং দুই বান্দোল আনিলোঁ নতুনকৈ কিনি, পইচা নাই বিশেষকৈ, সেইকাৰণে দুই বান্দোল টিং আনিয়ে লগাইছোঁহি আৰু। বাকী অলপ পুৰণা টিং ভাল আছে, তাকে মাজে মাজে লগাই দিছে। এই খুটা দেখিছে ভলুকা বাঁহৰ খুটা, যদিও পকা খুটা নহয়, ভলুকা বাঁহেই লগাইছোঁ বাৰু, মস্ত মস্ত খুটা। ভিডিঅ'টো চাই থাককচোন আপোনালোকে, মই দেখুৱাই আছোঁ। ইয়াত দুদুদাই কিবা দুখ লৈছে, পিছফালে এই চালিখনো অৱস্থা বেয়া হৈ গৈছিলে, এই চালিখন এতিয়া দিব। জেগাডোখৰ দেখিয়ে গম পাইছে চাগে মই কোলে আহি আছোঁ। এয়া আগৰ মোৰ পুৰণা গাহৰি গঁৰাল, এতিয়া নতুনকৈ আকৌ গাহৰি গঁৰালৰ কাম আৰম্ভ কৰিছোঁ। এয়া 50% কাম হৈছে, প্লাষ্টাৰ আছে, চলিং আৰু ঢেলাই আছে। আপোনালোকে চাই থাকক ভিডিঅ'টো, মই এনেকৈ দেখুৱাই গৈ আছোঁ। এয়া দেখিছে এটা, দুটা, তিনিটা, এইটো অকণমান ডাঙৰকৈ বনাইছোঁ, চাৰিটা চাৰিটা, এইটো এটা, পাঁচটা পাঁচটা ৰুমৰ কাম ইতিমধ্যে চলি আছে। এয়া দেখিছে, এয়া 29 ফুট দীঘল আছে আৰু আপোনাৰ 6.5 ফুট বহল আছে গঁৰালকেইটা। তাতে পাৰ্টিশ্যন কৰা হৈছে, আজি 4 নম্বৰ দিন কামৰ, যোগালী মই নিজেই কৰি আছোঁ আৰু মিস্ত্ৰী সেয়া মই দেখুৱাই আহিলোঁ, তেখেতক মিস্ত্ৰী লগাই আছোঁ। গতিকে এতিয়া আমি আজিৰ পৰা প্লাষ্টাৰ কাম আৰম্ভ কৰিম, গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক। এয়া দেখিছে মছলা বনাই আছে, মছলা মিক্স কৰি আছে প্লাষ্টাৰ কাৰণে। দেখিছে মোৰ গৃহিণী বহি আছে, চাই আছে, কাম হাঁহি আছে। এয়া বেটা বেটি আছে, এয়া দুদুদাই সিখন চালি বনাবলৈ, সেইখন চালি বনাব। এয়া মা বৰ ভাল পোৱা নাই ভিডিঅ' কৰাৰ কাৰণে, ফক পকাই আছে মুখখনে। এইটোক কোৱা ঘোঁৰা, এই ঘোঁৰাটো নহ'লে আপোনাৰ ওখ চালি দিবলৈ অসুবিধা হয়, গতিকে এইটো ঘোঁৰা, যিকোনো কামত ব্যৱহাৰ হয় ঘোঁৰা, ঘৰ পেইণ্ট কৰাৰ পৰা আদি কৰি আপোনাৰ এনেকুৱা ওখ ওখ চালি বনাবলৈ। গতিকে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু চাইডতে থকা বেল আইকনটো সুন্দৰকৈ টিপা এটা মাৰি দিব। ধন্যবাদ।